to die in a facile. Oh, my God. প্রথম আমার এইটো রাফটিং ট্রেনিং যোনটো আমি ইয়াত কৰিলোঁ বিটিআৰত আৰু আমাৰ অভিজ্ঞতা বহুতে ভাল লাগিলে দহদিনা এইটো প্ৰথম আমাৰ কাৰ্যসূচী য'ত আমি ষ্টাৰ্ট কৰিছিলোঁ আৰু এইটো কৰি আমি বহুতখিনি শিকিব পাৰিলোঁ আমিও জানিলোঁ যে নেক্সট যদি আকৌ কেনেকুৱা ধৰণৰ কাৰ্যসূচী আমাৰ কি কি বিয়াত ভুল হ'ল তো নেক্সট তাত ক'ত কেনেকৈ ঠিক কৰিব পাৰি আৰু সেইটোতো আমাৰ নিজৰ কথা আৰু আমি চেষ্টা কৰিম যাতে এনেকুৱা ধৰণৰ আৰু প্ৰশিক্ষণ শিবিৰ আমি আৰু কৰোঁ আৰু যিহেতু নদী বুলি ক'বলৈ গ'লে ভাল কেইখনমান নদী আৰু বিটিআৰতে আছে এখন মানাছ আছে মানাছতো আমি চেষ্টা কৰিম যাতে আৰু ইয়াতো কেনেকৈ আৰু কৰিব পাৰি আমাৰ লগত মোৰ লগত জুলিমা ডেকাও আছে আজি এইখিনি সম্ভৱ হৈছে অকল জুলিমা ডেকাহঁতে যদি আজি এডোখৰ জেগা নথোৱা নকৰা হ'লে তো আমি ডেফিনেটলি ইয়াত কৰিব নোৱাৰিলোঁ হয় তো আমি ভাবোঁ যে আমি আৰু জুলিমা ডেকা হওক আৰু পুনৰ ডেকা হওক বিটিআৰ তেখেতলোক ওলাই আহক আৰু যেতিয়ালৈকে আমাৰ ইয়াৰ যোনখিনি লোকেল ৰাইজ ওলাই নাহে শিকিবলৈ তো শিকিলেহে আগুৱাই যাব পাৰিব এডভেঞ্চাৰ টুৰিজিমত আমাৰ আজি আমাৰ নিজে ই এম ছাৰ নিজে আহিলে আৰু আমাৰ এম এল এ ছাৰ আৰু তাতে ই এম ছ'চিয়েল ৱেলফেয়াৰ তেখেতো আহিলে আৰু আমি সঁচাকৈ বহুত ভাল পালোঁ আমাৰ বহুত উৎসাহিত হ'লোঁ কাৰণ আমি ভাবি আছিলোঁ কোনোবা এজন আহি পেলাই আমাক উৎসাহিত কৰিব বুলি আৰু তেখেতলোকে যিখিনি কথা ক'লে বহুত ভাল কথা ক'লে আৰু আমি ভাবোঁ সেইখিনি উৎপ্ৰেৰণা লৈ পেলাই আমি অসমখন অকল অসমখনে নহয় ইভেন বিটিআৰখনো আমি কেনেকৈ আগুৱাই লৈ যাব পাৰোঁ তাৰ কাৰণে আমি চেষ্টা কৰোঁ প্ৰগামতি সঁচাকৈ বহুতখিনি কৰিবলগীয়া আছে ছাৰেও যেনেকৈ ক'লে ছাৰে আমাক দিছে যেনেকৈ যে এতিয়া আমি ভূটানকো ইনক্লুড কৰিব পৰা কথা কৈ আছে তো সেইখিনিও মই কথা পাতিম ছাৰৰ লগত যে কেনেকৈ আমি ভূটানকো আমি আগুৱাই লৈ ভূটানৰ লগত সংযোগ কৰি বিটিআৰক কেনেকৈ এডভেঞ্চাৰ টুৰিজিমটো আগুৱাই লৈ যাব পাৰোঁ দহদিনীয়া এটা কৰ্মশালা ৰখা হৈছিলে ফাৰ্ষ্ট এইড ট্ৰেইনিং এণ্ড হোৱাইট ৱাটাৰ ৰাফটিং এই দহদিনীয়া কৰ্মশালাৰ আজি অন্তিম দিন আজি শেষৰ দিনাখন আমি আমাৰ মাজত ই এম গৌতম দাস মহোদয় আহি উপস্থিত হৈছেহি আৰু এম চি এল এ হেমন্ত ৰাভা ডাঙৰীয়া উপস্থিত হৈছে এই দহদিনীয়া কৰ্মশালাত বহুত বিভিন্ন ষ্টেটৰ পৰাও পাৰ্টিচিপেণ্টসকল আহিছে আমি দেখা পাইছোঁ ৱেষ্ট বেংগল মেঘালয় ইভেন অসমত যোৰহাটৰ আপাৰ আছামৰ পৰাও ল'ৰা কেইজনমান আহিছে তো 20 কেণ্ডিডেটক আমি ট্ৰেইনিং দিয়া হৈছে দহদিনীয়া তো অহা দিনটোত আমি চাবলৈ গ'লে অসমত আৰু বিশেষকৈ বিটিআৰ অঞ্চলত আমাৰ যিটো বগামাটি এৰিয়া আছে বৰনদী ৰিভাৰ বুলি আমি কওঁ ইয়াতে যিটো আমাৰ ৱাটাৰ লেভেল আছে এইটো ৰাফটিঙৰ কাৰণে সকলোতকৈ ভাল আৰু তেনেকুৱা মানচতো আছে কিন্তু মানচত ৰেপিডটো অলপমান কম আছে তো তেনেকুৱাকৈ ইয়াতে গোটেই অসমৰ ভিতৰত গোটেই বিটিচিৰ ভিতৰত সকলোতকৈ ট্ৰেইনিঙৰ কাৰণে খুব সুন্দৰ জেগা আৰু বগামাটি আপোনালোকে জানে গোটেই অসমৰ ভিতৰত সকলোতকৈ ডাঙৰ পিকনিক স্পট বুলি আমি জানো তো এটা সময়ত আমি চাব পাৰোঁ যে ক'ব পাৰোঁ যে আমাৰ বিটিআৰ অঞ্চলটো বিশেষকৈ এডভেঞ্চাৰ টুৰিজিমৰ পিনেদি বহুতখিনি আগবাঢ়িব পৰাৰ আশা আছে সম্ভাৱনা আছে তো সেয়া আমি বিটিআৰ চৰকাৰ টুৰিজিম ডিপাৰ্টমেণ্টৰ পৰাও আমি চেষ্টা কৰি আছোঁ মাননীয় প্ৰমোদ বড়ো ডাঙৰীয়াৰ নেতৃত্বত যে আমি বিটিচি অঞ্চলখন কেনেকুৱাকৈ আমি টুৰিষ্টসকলক এট্ৰেক্ট কৰিব পাৰোঁ কেনেকুৱাকৈ আমাৰ ইতিমধ্যে ৰাইমনা নেশ্যনেল পাৰ্ক ঘোষণা হৈছে ৰাইমনা মানাছ নেশ্যনেল পাৰ্ক এনে বিভিন্ন যি আমাৰ ইক' টুৰিজিম ৰিলেটেড যিখিনি কাম আছে সেইখিনি আমি কেনেকুৱাকৈ ভালকৈ কৰিব পাৰোঁ আৰু বাহিৰৰ টুৰিষ্টসকলক কেনেকুৱাকৈ আমি এট্ৰেক্ট কৰিব পাৰোঁ তাৰ কাৰণে আমি প্ৰচেষ্টা চলাই আছোঁ আৰু আমাৰ এইটো অঞ্চলতো এন জি অ' গ্ৰীণ টেক এডভেঞ্চাৰ তেওঁলোকেও কাম কৰি আছে তেনেকুৱা বিভিন্ন জেগাত এন জি অ'সকলেও কাম কৰি আছে চৰকাৰেও কাম কৰি আছে আৰু আজিৰ দিনত আমি চাবলৈ গ'লে বিটিচি টুৰিজিমটো অলপ উল্লেখলগীয়া হৈছে এতিয়া মানুহখিনি লাহে লাহে বিটিচিৰ পিনে এট্ৰেক্ট হৈ আছে আৰু ইয়াতে বহুত ধুনীয়া আমাৰ চিনিক ভিউ যিখিনি আছে মই আশা কৰোঁ অসমৰে খালী নহয় বিভিন্ন বাহিৰৰ ৰাজ্যৰ পৰাও টুৰিষ্টসকল অহা আৰম্ভ কৰিছে